everyone, more channel or in the video, Apunaloko Punor Sagotam Donaiso, Azizabola, so me Tongla Loy, Aro Tonglat, Biahono Arneguesu, Etiamana, and Surita Bindi Gusu, that go in my Maclasador Bindi, Aro, he did a colleague aside at the book, that go Kiki Kuru. There are Rixabuana, I am Koskarigari Goyasu. Thank you.
এও হল মোর মাজু মামি হাহু আর বুয়ারেকর ভনিয়েকর বিয়াত নাচি আছে আর আমি বিয়া খাই বিয়া ঘৰৰ পৰা ওলালো আকৌ ড্ৰেছ চেঞ্জ কৰি ললো এতিয়া ষ্টেচনলৈ আহিছোঁ দুই নম্বৰ প্লেটফৰ্মত আমাৰ আহিব এয়া টংলা ষ্টেচন হয় নামি হাঁহো আৰু এওঁ খিৰিকীখন ধৰি আছে খিৰিকীখন তললৈ নামি আহে আৰু বন্ধ হৈ যায় সেইকাৰণে বতাহ নহাৰ কাৰণে ধৰি আছে পালো আৰু ট্ৰেইন আহিছে আমাৰ দুই নম্বৰ প্লেটফৰ্মত এতিয়া আমি ফুড ব্ৰিজে পাৰ হৈ আছোঁ এক নম্বৰ প্লেটফৰ্মলৈ তালৈ তাৰপৰা আমি ৰিক্সালৈ ঘৰলৈ যাম আৰু এয়া আমি এতিয়া ঘৰ আহি পালোঁ ভিডিঅ'টো এইখিনিতে শেষ কৰিম ভিডিঅ'টো যদি চাই ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যনবিলাক আপোনালোকে পাই থাকিব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ